নমস্কাৰ ৰূপজ্যোতি টিপছলৈ আপোনাক স্বাগতম জনাইছোঁ। আমি এছএছচি জিডিৰ বিষয়ে কথা পাতি আছোঁ আৰু আজি আমি কথা পাতিম আসাম ৰাইফলছৰ বিষয়ে। আৰু আসাম ৰাইফলছ বহুত লৰাই ভাল পায় যিহেতু এইটো আৰ্মীৰ নিচিনাই লাগে, ড্ৰেছ পাতি সকলো একে আৰ্মীৰ নিচিনা কেণ্টিন ফেচিলিটিও তেনেকুৱা। আৰু আৰ্মীৰ ধৰি লওক তেওঁলোকৰ বাপেক আৰু আৰ্মীৰ পুতেক ধৰক আসাম ৰাইফল, সেইটো কাৰণে খুব ভাল লাগে ফৰ্চটো। আৰু আমি যেতিয়া ফিজিকেল দিবলৈ গৈছিলোঁ আসাম ৰাইফলৰ কেম্পত বা আসাম ৰাইফলৰ মেডিকেলো আমাৰ তাতে হৈছিলে, আসাম ৰাইফলৰ নাগালেণ্ডত যিটো আছে সুখবিত, য'ত বৰ্তমান ট্ৰেইনিং হ'ব ল'ৰাখিনিৰ, ট্ৰেইনিং চেণ্টাৰৰ লগত যিখন মেডিকেল আছিলে সেই মেডিকেলতে আমাৰ মেডিকেল হৈছিলে, মেডিকেল টেষ্ট। আৰু এইটো আসাম ৰাইফলটো খুব ভাল লাগিছে, আমি যেতিয়া গৈছিলোঁ ময়ো ভাল পাইছিলোঁ আৰু মানুহখিনিও খুব ভাল, খুব ধুনীয়া ৰেছপঞ্চ আৰু ইমান বেয়া কথা তেওঁলোকে ব্যৱহাৰ নকৰে। আৰু এনেও আমি সকলোৱে গম পাওঁ যে যেতিয়া আমি ফৰ্চত সোমাওঁ যথেষ্টলোকে বেয়া কথা কয় বা অলপ বেড বিহেভ কৰে, যদি আপুনি আৰ্মী ৰানিং কৰিব গৈছে আপুনি গম পাব। কিন্তু আসাম ৰাইফলছৰ খুব এটা শান্ত পৰিৱেশ, খুব ধুনীয়া মাত কথা আৰু মানুহখিনিও খুব ধুনীয়া, সেইটো কাৰণে ভাল লাগে। আৰু আৰ্মীয়ে যে কথা বেয়াকৈ কয় সেইটো আমাৰ বেয়া পাবলগীয়া নাই, যিহেতু এটা ফৰ্চ ভালকৈ সুগঠিত কৰি ৰাখিবলৈ হ'লে কিছুমান কথা ব্যৱহাৰ কৰিবলগীয়া হয়, কিছুমান ৰুল ৰেগুলেশ্যন থাকে। আৰু যেতিয়া আৰ্মী ভৰ্তিত আপোনালোকে যাব দেখিব ল'ৰাখিনিও যথেষ্ট অসভ্যালি কৰে, যথেষ্ট ল'ৰা যায় অসভ্যালি কৰিবৰ কাৰণে, সেইটো কাৰণে বেয়াকৈ গালি দিয়ে। তাতে আমাৰ বেয়া পোৱা বা আৰ্মীৰ প্ৰতি আমাৰ বেয়া ভাৱ নাই, আমি সদায় দেশৰ সেৱাৰ কাৰণে যিসকলে কাম কৰি আছে তেওঁলোকক আমি প্ৰণিপাত জনাইছোঁ। আৰু দেশৰ সেৱা কৰা, দেশৰ কাৰণে কাম কৰা, ঘৰ বাৰী এৰি নিজৰ পৰিবাৰ এৰি ইমান সহজ নহয়, সেইটো কাৰণে তেওঁলোকক কেতিয়াও আমি দুখ দিব নাযাওঁ। আৰু আমি যেনেকৈ তেওঁলোকক পাইছোঁ আমি তেনেকৈ সুখী, আৰু আমি আশা কৰোঁ যাতে আমি ভাৰতবৰ্ষক আৰু আগুৱাই নিব পাৰোঁ, গোটেই বিশ্বৰ ভিতৰতে আমি ফৰ্চটোৰ ভিতৰত আমি আগত যাব পাৰোঁ। এতিয়া ভাৰত যদিও 3 বা 4 নম্বৰত থাকে, আমি আগুৱাই যাতে নিব পাৰোঁ সেইটো কাৰণে আমি কাম কৰি আছোঁ। আৰু আমাৰ ফৰ্চবিলাকক আমি সন্মান জনাব লাগে আৰু কেতিয়াও তেওঁলোকক বেড বিহেভ কৰিব নালাগে, যিহেতু এটা কথাই চিন্তা কৰিব, তেওঁলোকে আমাৰ বাবে, আমাৰ সুখৰ বাবে বাহিৰত গৈ কাম কৰি আছে। আৰু বেলেগ যথেষ্ট পন্থা আছে, সেই পন্থাটো কাম কৰি মানুহ চলি যাব পাৰিব, কিন্তু ফৰ্চৰ প্ৰতি যিটো মানুহৰ আগ্ৰহ, ফৰ্চৰ প্ৰতি যিটো স্পৃহা আছে, ফৰ্চৰ প্ৰতি যিটো সন্মান আছে, সেই সন্মানটো আমি অটুট ৰাখিব লাগে। আৰু আসাম ৰাইফলছৰ প্ৰতি মোৰ সেই সন্মানটো আছে, মই যথেষ্ট ভাল পাওঁ। আৰু যিসকলে আসাম ৰাইফলছত বৰ্তমান পাইছে তেওঁলোকৰ জইনিং হৈ গৈছে, আৰু যিসকলৰ জইনিং হোৱা নাই অতি সোনকালে হৈ যাব। আৰু এই জইনিং যিহেতু তেওঁলোকৰ হৈ গৈছে, ইয়াৰ পৰা তেওঁলোকে আসাম ৰাইফলৰ মেম্বাৰ হৈ যাব। আৰু আসাম ৰাইফলছৰ বিষয়ে আজি আমি সবিশেষ কথা পাতিম। যদি আপুনি এইবাৰ ভৰ্তিত আসাম ৰাইফল ল'ম বুলি ভাবি আছে বা বেলেগ ভৰ্তিৰ জৰিয়তে আসাম ৰাইফলছ সোমাম বুলি ভাবি আছে, তেন্তে আপোনাৰ বাবে খুব ইম্পৰ্টেণ্ট হ'ব এই ভিডিঅ'টো। প্ৰথম অৱস্থাত কৈ দিওঁ, আমাৰ ভাৰতবৰ্ষৰ সকলোতকৈ পুৰণি পেৰামিলিটাৰী ফৰ্চ হৈছে আসাম ৰাইফল। আৰু ইয়াক গঠিত হৈছিলে যেতিয়া ব্ৰিটিছ শাসন চলি আছিলে, সেই সময়তে গঠিত হৈছিলে 1835 চনমানত। আৰু তেতিয়া আসাম ৰাইফলছৰ নাম আছিলে কাছাৰ লেভি বুলি তেওঁলোকে প্ৰথম নাম দিছিলে, কাছাৰ লেভি। তাৰপিছতে নামটো সলনি হৈছিলে 1917 চনৰ পৰা, যিহেতু আমাৰ আসাম ৰাইফলছে বেছিভাগ সময় নৰ্থ ইষ্টত কটায়, সেইটো কাৰণে নৰ্থ ইষ্টৰ যিহেতু এইখিনি ষ্টেটত কাম কৰি আছিলে, সেইটো কাৰণে তেওঁলোকে তেতিয়াৰ পৰা 1917 চনৰ পৰা আসাম ৰাইফলছ নামটো ব্যৱহাৰ কৰিবলৈ ল'লে। আৰু আসাম ৰাইফলছৰ ইমানেই পুৰণি ইতিহাস, ৱৰ্ল্ড ৱাৰ, যেতিয়া বিশ্বযুদ্ধ হৈছিলে, বিশ্বযুদ্ধ হওঁতে প্ৰথম ৱৰ্ল্ড ৱাৰতে তেওঁলোকে ক'ত কাম কৰিছিলগৈ, ইউৰোপ আৰু মিডল ইষ্টত তেওঁলোকে তাতে সেৱা আগবঢ়াইছিলগৈ। তাৰপিছত ৱৰ্ল্ড ৱাৰ টুত বুৰ্মাত গৈ তেওঁলোকে সেৱা আগবঢ়াইছিলগৈ। তাৰপিছতে আমাৰ ইণ্ডো তিব্বত যিটো বৰ্ডাৰ আছে, ইণ্ডো তিব্বত বৰ্ডাৰ, আসাম হিমালয়, আসাম অসমৰ আৰু হিমালয় যিখিনি সংলগ্ন আছে, অৰুণাচল প্ৰদেশ, এইখিনি এলেকাত তেওঁলোকৰ ডিউটি দিছিলে। আৰু তাৰপিছতে তেওঁলোকৰ যিটো সলনি হ'ল, তাৰপিছত তেওঁলোকে লাহে লাহে 2002 চনমানৰ পিছৰ পৰা ইণ্ডো ম্যানমাৰ বৰ্ডাৰত বেছিকৈ ডিউটি দিবলৈ ল'লে। আৰু তাৰপিছতে আমাৰ ভাৰতবৰ্ষৰ যিটো নৰ্থ ইষ্ট আছে, আমাৰ নৰ্থ ইষ্ট, আমাৰ অসম, মেঘালয়, মিজোৰাম, নাগালেণ্ড, অৰুণাচল প্ৰদেশ, এইখিনি জেগাত তেওঁলোক বিয়পি থকা হ'ল। আৰু ইয়াৰ শ্বিলঙত আছে হেডকোৱাৰ্টাৰ, আসাম ৰাইফল হেডকোৱাৰ্টাৰ শ্বিলঙত আছে। আৰু ইয়াৰ মটোটো হৈছে চেণ্টিনেলছ অফ দি নৰ্থ ইষ্ট। আৰু 1835 চনত গঠিত হৈছিলে, প্ৰায় এতিয়া 63,747 এক্টিভ মেম্বাৰ আছে, এক্টিভ পাৰ্চনেল আছে তেওঁলোকৰ। আৰু টোটেল 46 বেটেলিয়ন আছে আসাম ৰাইফলছত। আৰু মই আকৌ কৈছোঁ, 2002 চনৰ পৰা তেওঁলোকে ইণ্ডো ম্যানমাৰ বৰ্ডাৰত কাম কৰিবলৈ ল'লে আৰু বৰ্তমান তেওঁলোকে কাম কৰি আছে তাতে। আৰু আণ্ডাৰ আৰ্মী তেওঁলোকে অপাৰেশ্যন চলায়, বিভিন্ন অপাৰেশ্যনত তেওঁলোকে যায়, আৰু লগতে যিবিলাক কাউণ্টাৰ ইনচাৰ্জেঞ্চি থাকে সেইবিলাকত তেওঁলোকে যায়, বৰ্ডাৰ ছিকিউৰিটিত তেওঁলোকক ব্যৱহাৰ কৰে। আৰু আমাৰ যিবিলাক অধ্যুষিত এলেকা আছে, যিবিলাক ঠাইত একেবাৰে এতিয়ালৈকে পোহৰ পৰা নাই, শিক্ষাৰ পোহৰ পৰা নাই, মেডিকেল ফেচিলিটি নাই, সেই এলেকাবিলাকত তেওঁলোকে ফেচিলিটি দি আছে, ফেচিলিটি প্ৰভাইড কৰি আছে। আৰু আসাম ৰাইফলছত আপোনালোকে দেখিব মেডিকেল কৰ্প, যিবিলাক এনেকুৱা মেডিকেলৰ চিম্বল লিখা থাকে বাহুবিলাকত বা ড্ৰেছযুত, তেওঁলোকে সেই যিবিলাক এলেকাত বৰ্তমানলৈকে চৰকাৰী তেনেকুৱা সুবিধা পহঁচা নাই, মানে চৰকাৰী চিকিৎসালয় হোৱা নাই, তাতে তেওঁলোকে গৈ সেৱা আগবঢ়ায়। আৰু সময়ে সময়ে তেওঁলোকে কেম্প কৰে, কেম্প কৰি কৰি মেডিকেল ফেচিলিটি তেওঁলোকে আগবঢ়ায়, পঢ়াৰ ক্ষেত্ৰত তেওঁলোকে ক্লাছ কৰায়, স্কুলো আছে আসাম ৰাইফলছৰ নিজৰ, তাতে তেওঁলোকে পঢ়ায়ো ল'ৰা ছোৱালীবিলাক, যিবিলাক এলেকাত এতিয়ালৈকে চৰকাৰী স্কুল তেনেকৈ যাই পোৱা নাই আৰু মেডিকেল ফেচিলিটি নাই। আৰু যিবিলাক ৰিম'ট এলেকা আছে, মানে ধৰি লওক আপোনাৰ বিজুলী বাতি সুবিধা যৈ পোৱা নাই বা শিক্ষাৰ পোহৰ পৰা নাই, সেইবিলাক ঠাইতো তেওঁলোকে গৈ কাম কৰি আছে। আৰু আসাম ৰাইফলছত যেতিয়া আপুনি সোমাব,
আপুনি গম পাব খুব ধুনিয়া এটা বৃহৎ ফোর্স আৰু যুদ্ধৰ সময়ত কমব্যাক ফোর্স হিচাপে তেওঁলোকে ব্যৱহাৰ কৰে আৰু আৰ্মিৰ যিখিনি ৰুল ৰেগুলেচন প্ৰায় আসাম ৰাইফলৰ নিচিনাই আৰু আৰ্মিৰ প্ৰতি যদি আপোনাৰ স্পিহা আছিল আৰ্মিত যদি আপুনি ভৰ্তি হ'ব নোৱাৰিলে তেন্তে আসাম ৰাইফলছত সোমাই আপুনি আপোনাৰ সপোন পূৰণ কৰিব পাৰিব তাৰ পিছতে তেওঁলোকে যথেষ্ট এৱাৰ্ডো পাইছে মই মূল এৱাৰ্ডকেইটা কৈ দিছোঁ প্ৰথম অৱস্থাত অশোক চক্ৰ তেওঁলোকে 4 টাইম পাইছে বীৰ চক্ৰ পাইছে 5 টাইম কীৰ্তি চক্ৰ পাইছে 41 টাইম শৌৰ্য চক্ৰ পাইছে 144 টাইম আৰু বাকীখিনি মেডেল যিখিনি পাইছে মই আপোনালোকক দিছোঁ স্ক্ৰীণত চাই লওক আৰু এইখিনি ফৰ্চ মানে এই মেডেলখিনি পাবলৈ হ'লে ফৰ্চটো কিমান সুগঠিত হ'ব লাগিব কিমান ৰুল ৰেগুলেশ্যনৰ মাজত থাকিব লাগিব আপোনালোকে নিজে কল্পনা কৰক আৰু খুব ধুনীয়া ফৰ্চ মই বাৰম্বাৰ এটা কাৰণেই কৈছোঁ যিহেতু মই নিজেই লগ পাই আহিছোঁ নিজে দেখা কৰি আহিছোঁ নিজেই আমি ফিজিকেল আৰু মেডিকেল তাতে গৈ কৰি আহিছোঁ আপোনালোকে চাকৰিটো কৰিও ভাল পাব আৰু নৰ্থ ইষ্টত যিসকলে থাকি ভাল পায় আমাৰ নৰ্থ ইষ্টৰ যিখিনি ল'ৰা ছোৱালী আছে তেওঁলোকে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চটো আছে আমাৰ এফল দিয়ক যাতে তেওঁলোকে নৰ্থ ইষ্টতে থাকি কাম কৰিব পাৰে আৰু যিসকলৰ বাহিৰত যোৱা ইচ্ছা আছে বাহিৰত কাম কৰাৰ ইচ্ছা আছে গোটেই ভাৰতবৰ্ষখন চোৱা ইচ্ছা আছে বাহিৰত যোৱাও ইচ্ছা আছে তেওঁলোকে বাকীবিলাক ফৰ্চত যাব পাৰে আৰু কি কি ফৰ্চত গ'লে আপুনি বেছি সুবিধা পাব সেই বিষয়ে আমি কথা পাতিম আৰু আসাম ৰাইফলছৰ কেণ্টিনৰ সুবিধা আৰ্মিৰ নিচিনা চেম টু চেম আৰ্মিত যেনেকৈ কেণ্টিনৰ সুবিধা আছে চি এছ ডি কেণ্টিন তেনেকুৱাকৈ তেওঁলোকেও এই কেণ্টিনৰ সুবিধা পাব আৰু যথেষ্ট কম দামত আপুনি বস্তু কিনি আনিব পাৰিব ঘৰলৈ আনিব পাৰিব আৰু আপোনাৰ লাগতিয়াল বস্তুখিনিও আপুনি তাতে ল'ব পাৰিব আৰু ইয়াৰ এতিয়া যিজন ডাইৰেক্টৰ জেনেৰেল আছে আসাম ৰাইফলছৰ তেওঁৰ নাম হৈছে সুখদীপ সংগৱাম আৰু সংগৱাম তেওঁ বৰ্তমান আমাৰ যিটো শ্বিলং হেডকোৱাৰ্টাৰ আছে তেওঁলোক তাতে থাকে আৰু যিবিলাক ফৰ্চৰ আমাৰ আৰ্মিৰ সৈতে একেলগে ডিউটি মাৰিবৰ আপোনাৰ সুবিধা পাব যিসকলে এইবাৰ আসাম ৰাইফল ভৰ্তি হৈছে আৰু খুব ধুনীয়া লাগে আমাৰো ভাল লাগে আৰু নৰ্থ ইষ্টত যদি আপোনাৰ থকাৰ ইচ্ছা আছে তেন্তে আপুনি এই ভৰ্তিটোৰ জৰিয়তে এছএছচি জিৰ জৰিয়তে আপুনি আসাম ৰাইফলছত সোমাব পাৰিব আৰু যিসকলে এইবাৰ ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ আসাম ৰাইফল দিব তেওঁলোকক আমি বেষ্ট অফ লাক জনাইছোঁ তেওঁলোকে যাতে খুব ধুনীয়াকৈ কাম কৰি খুব ধুনীয়াকৈ মাৰ্কটো উঠাই খুব ধুনীয়াকৈ ফিজিকেল পাছ কৰি মেডিকেলি ফিট হৈ আসাম ৰাইফল যোগদান দিব পাৰে আৰু যিসকলে বৰ্তমান অসম ৰাইফলছত কাম কৰি আছে তেওঁলোকক আমি ধন্যবাদ জনাইছোঁ এইখিনি আমাৰ বাবে কৰি থকাৰ কাৰণে আৰু তেওঁলোক নথকা হয় ইণ্ডো ম্যানমাৰ যিটো বৰ্ডাৰ আছে যিটো প্ৰথম অৱস্থাত তিব্বতত তেওঁলোকে ৰক্ষা কৰিছিলে সেইখিনি আমি কৰিব নোৱাৰিলোঁ হয় আৰু যথেষ্ট অসুবিধা হ'ল হয় সেইটো কাৰণে তেওঁলোকক আমি অশেষ ধন্যবাদ জনাইছোঁ আৰু যিসকলে নিজৰ জীৱনত আহুতি দিলে এই ফৰ্চটোত কাম কৰি তেওঁলোকক আমি প্ৰণিপাত জনাইছোঁ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ আপোনাৰ দিনটো শুভ হওক।